কিয় তই এনেকুৱা কৰিলি বন্ধু? কিয় কৰিলি? মই তোক জানোৱেই তই সৰুৰ পৰা কেনেকুৱা ল'ৰা। তোৰ ককাইৰৰ কষ্ট ধৰণে ভৰি খুলি তই বহুত ভাল মানুহ হ'লি। তোৰ কথা গাঁৱৰ প্ৰত্যেকজন মানুহে শুনে। আজি আজি তই কিয় এনেকুৱা কৰিলি? কি কাৰণে তই আজি জেলৰ ভাত খাবলগীয়া হ'ল? ক ভাইটি, ক বন্ধু, তোক মই সকলো বুলি মাতিছোঁ। কিয় তোৰ এনেকুৱা হ'বলগীয়া হ'ল? ক কিয় নকৰিম হা? কিয় জেলৰ ভাত নাখাম? চালা সিহঁতে মোৰ ককাইদেউৰ কথা ঠাট্টা কৰে। ককাইদেউৰ ছোৱালী মামনৰ কথা কৈ সিহঁতে উপলঙা কৰে, অশ্লীল মন্তব্য কৰে। আজিতো চালা সিহঁতক অলপ শাস্তি দিছোঁ। আৰু যদি কেতিয়াবা সিহঁতৰ মুখত এইবিলাক কথা শুনো, সিহঁতৰ হাত ভাঙি ভৰি ভাঙি গছৰ ওপৰত ওলমাই থৈ দিম। গছৰ ওপৰত ওলমাই থৈ দিম। কিন্তু চব কথা হিংসাৰে নহয়, অহিংসাৰেও কিছুমান কথা কাম কৰিব লাগিব। তই এনেকুৱা পন্থা হাতত আৰু কেতিয়াও তুলি নল'বি হা। এনেকুৱা পন্থা কেতিয়াও তুলি নল'বি। সকলো কথা অহিংসাৰে নহয়। আমি দুখীয়া হ'ব পাৰোঁ, আমাৰ একো নাইকিয়া হ'ব পাৰে, কিন্তু আমাৰ আত্মসন্মান আছে। আমি কেতিয়াও নেমানো। আমি এটা অসমীয়া ল'ৰা, আমাৰ গাত বাহুবল আছে। কচু ঢেকীয়া শাক খাই বনোৱা এই শৰীৰ। গতিকে অন্যায় কেতিয়াও সহ্য নকৰোঁ। মই এটা সিদ্ধান্ত লৈছোঁ। ককাইদেউক আৰু বেলেগৰ ঘৰত হাজিৰা কৰিবলৈ নিদিওঁ। তাৰ সেই হাজিৰা কৰা হাতখনৰ কিনি অনা বজাৰে মোৰ এই পেট পৰ্বতাই সেইবোৰ শিক্ষা দীক্ষা দি ডাঙৰ মানুহ কৰিলে। কিন্তু আজিলৈকে মই এটা চাকৰি গোটাব পৰা নাই। কিন্তু কি কৰিম বন্ধু জান? এইবাৰ মই চহৰলৈ যাম। প্ৰয়োজন হ'লে ৰিক্সা চলাম, প্ৰয়োজন হ'লে মই ঠেলা চলাম। কিন্তু ককাইদেউক আৰু কেতিয়াও কষ্ট নিদিওঁ। তাক জিৰণি দিম। মই তাক সকলো কামত সহায় কৰিম। মামন আৰু মোৰ ভতিজা ল'ৰাটোৰ পঢ়া শুনা দায়িত্ব মই ল'ম। আজি মই তোক কথা দিলোঁ বন্ধু। চাবি এই ককাইদেউ, মামন, ভতিজা, মোৰ বৌ সকলোৱে এদিন ফূৰ্তিত আনন্দত এসাঁজ খাবই লাগিব। সঁচাকে আজি তোক বন্ধু বুলি ক'বলৈ মোৰ এই হৃদয়খন ফুলি উঠিছে জানো। তোৰ নিচিনা বন্ধু যাতে মই জনমে জনমে পাওঁ, তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। বন্ধু, তই সদায় ভালে থাক আৰু সদায় আগুৱাই যা। তোৰ এই বন্ধুৰ তোৰ প্ৰতি বহুত আশীৰ্বাদ আছে। যা, তই আগুৱাই যা। তোক, মোক আৰু সকলোকে এটা কথাই ক'ম, আমাৰ এই মূৰত ধনী মানুহৰ হাত নাথাকিব পাৰে। আমাৰ এই মূৰত ক্ষমতাশালী মানুহৰ হাত নাথাকিব পাৰে। কিন্তু এজন মানুহৰ হাত আমাৰ এই মূৰত আছিল আৰু থাকিবই। সেয়া হ'ল ভগৱান। গতিকে আজি তোক আৰু সকলোকে চিঞৰি ক'ম, দুখীয়াৰ ভাত ঈশ্বৰৰ হাত। তুমি দেৱৰো দেৱা, তুমি জগতৰ পিতা, তোমাক কৰো সেৱা। তুমিয়ে পিতা মোৰ, তুমিয়ে দাতা মোৰ, তুমিয়ে বিধাতা হৰি। চৰাচৰ জগতৰ তুমিয়ে মোৰ ঈশ্বৰ, তুমিয়ে কৈলাসপতি। অ বাবা তুমিয়ে অ গতিৰ গতি। মহাদেৱা জয় মহাদেৱা।